প্ৰথম মই দীক্ষিত শর্মা এই মুহূর্তর সকলকে ডাঙর খবর হয়েছে মহানগরীত পুনের ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে পুনের ভূমিস্খলন মহানগরীত এই মুহূর্তর সকলকে ডাঙর খবর বিগ ব্রেকিং নিউজ হেঙেরাবাড়ি অঞ্চল ভূমিস্খলন মহানগরীত ভয়ঙ্কর ভূমিস্খলন পুনের ভূমিস্খলনের ঘটনা হেঙেরাবাড়ি অঞ্চল এই ভূমিস্খলন হয়েছে 30 ফুট তলত খহি পড়েছে গার্ডওয়াল আর বিগত দুটা দিন ধরে নেড়া নেপেড়া বরষুণের ফলত ভূমিস্খলনের ঘটনা পুনের মহানগরীত সৌভাগ্যক্রমে এই ভূমিস্খলনত প্রাণ রক্ষা হয়েছে কেবাটাও পরিয়ালর অবশ্যে অহা যাওয়া পথ এই ভূমিস্খলনের ফলত বন্ধ হয়ে পড়েছে মহানগরীত পুনের ভূমিস্খলন আমার দৃশ্যাংশ আহি পড়েছে দৃশ্যাংশ আপনাদের আগবাইছো এয়া ভূমিস্খলনের ঘটনা মহানগরীত আর পুনপটিয়া সম্প্রচারণ মানে যাব বিচারিম আমার সাংবাদিক আছে অভিজিৎ আচার্য অভিজিৎ মই আপনার ওসরে গেছো ভূমিস্খলন কোন স্থানত হয়েছে চক গুৱাহাটীৰ কেইবাটাও প্ৰান্তত দেখা গৈছে যে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু ভূমিস্খলনৰ ফলত মৃত্যু হৈছে যোৱাকালি দিনটোত 4গৰাকীকৈ শ্ৰমিকৰ মৃত্যু হৈছিল বৰাগাঁৱত আৰু কেইবাটাও স্থানত গুৱাহাটীৰ খাৰগুলিকে আদি কৰি কেইবাটাও স্থানতে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত মই উপস্থিত আছোঁ হেঙেৰাবাৰী নৱনগৰ পথত আৰু মই নৱনগৰ পথৰ এটা দৃশ্য মই দেখুৱাই ল'ব খুজিছোঁ নৱনগৰ পথৰ এটা পথৰ এই মুহূৰ্তত যাতায়াত ব্যাহত হৈ পৰিছে আৰু এই পথৰ মাজত থকা যিটো পথ সেই পথ এই মুহূৰ্তত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু ভূমিস্খলনৰ কাৰণে পাহাৰৰ যি মাটি সেই মাটি এই মুহূৰ্তত খহি তললৈকে গৈছে বিদ্যুতৰ খুঁটা ভাঙি পৰি গৈছে আৰু এই মুহূৰ্তত মই সেই স্থানৰ পৰা মই পোনপটীয়াকৈ ভিডিঅ' জাৰ্ণিষ্ট মোৰ সতীৰ্থ অমৰ আছে মই অমৰৰ সহযোগত মই দেখুৱাবলৈ মই যত্ন কৰিছোঁ যে এয়া হৈছে নৱনগৰৰ পথ আৰু নৱনগৰৰ এই এটা পথৰ মাজত থকা যিটো পথ এই পথৰ মাজত প্ৰায় 100টা পৰিয়াল আছে আৰু 100টা পৰিয়ালৰ মাজত থকা যিটো পথ এই পথটো সম্পূৰ্ণৰূপে ছিঙি গৈছে এয়া চাওক বিদ্যুতৰ খুঁটা কেনেধৰণে ভাঙি গৈছে আৰু এয়া গুৱাহাটীৰ বিভিন্ন কেইবাটাও পাহাৰত দেখা গৈছে যে ভূমিস্খলনৰ ঘটনা আৰু ইয়াৰ মাজতে এই মুহূৰ্তত আমি কেৱল টাইম এটাহি উপস্থিত হৈছোঁ যে এই স্থানত এটা ভূমিস্খলনৰ ঘটনা যিহেতু সংঘটিত হৈছে মই ভিডিঅ' জাৰ্ণেলিষ্ট অমৰ আছে মই অমৰৰ সহযোগত মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে কিদৰে ভূমিস্খলনৰ ঘটনা আৰু এয়া ভূমিস্খলন মহানগরীত পুনের ভূমিস্খলন নেড়া নেপেড়া বরষুণের ফলত মহানগরীত ভূমিস্খলনের ঘটনা আর এয়া ভূমিস্খলন মহানগরীত হেঙেরাবাড়ি অঞ্চলত এই ভূমিস্খলন হয়েছে বলে জানিবা গেছে কেবাটাও পরিয়ালর কথম্পি প্রাণ রক্ষা হয়েছে এই ভূমিস্খলনত আর বিগত দুটা দিন ধরে নেড়া নেপেড়া বরষুণের ফলত এই ভূমিস্খলন হয়েছে আর অবশ্যই এই ভূমিস্খলনত কোনো লোক হতাহত হওয়া নাই সৌভাগ্যক্রমে পাহাৰৰ মাটি খহি পৰিব পাৰে ঘৰত আৰু এই মুহূৰ্তত দেখিছে ভিডিঅ'জনিছ অমৰ আছে অমৰে দেখুৱাইছে যে কিদৰে পাহাৰৰ মাটি খহি এটা বাসগৃহত পৰিছে আৰু এই স্থানত থকা যিসমূহ খুঁটা এইসমূহ খুঁটা ভাঙি পৰিছে পানীৰ যি পাইপ সেই পানীৰ পাইপ ওলাই পৰিছে আৰু এই ভূমিস্খলনৰ ফলত
সেই যোগাযোগ কোনো মুহূর্তত এই দৃশ্য দেখ তার মাজতে মই অমৰৰ জৰিয়তে সেইসমূহ দৃশ্য দেখুৱাইছোঁ। চাওক কিদৰে কহি গৈছে এটা পথ, নৱনগৰ হেঙেৰাবাৰীৰ যি পথ, সেই পথ আৰু বৰষুণজাকৰ দি আছে, কিনকিনীয়া বৰষুণজাক দি আছে। তাৰ মাজতে যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে। আৰু এই মুহূৰ্তত যিহেতু এশটাকৈ প্ৰায় পৰিয়াল আছে, এশটাকৈ পৰিয়াল এইৰ মাজত এই মুহূৰ্তত যাতায়াত ব্যাহত হৈ পৰিছে আৰু যিকোনো মুহূৰ্ততে অঘটন সংঘটিত হ'ব পাৰে হেঙেৰাবাৰী নৱনগৰ এই পথত। মই অমৰৰ জৰিয়তে এইখিনি দৃশ্য মই দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ। আৰু প্ৰায় এশটা যিহেতু পৰিয়াল আছে, সেই পৰিয়ালৰ মাজত এই মুহূৰ্ততে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। দীক্ষিত।